দুবার গুলিয়া হত্যা করে গেছে এজনী যুবতীক, সেইটি বিষয়ে সবিশেষ কিবা কব নেকি? যোৱা ৰাতি আমি এটা ইনফৰ্মেশ্যন পাওঁ ৰাতি প্ৰায় 2টামান বজাত যে তেনেকুৱা এটা ঘটনা ঘটিছে, এটা বুলেট ইঞ্জুৰি হৈছে। তো লগে লগে আমি OC আমাৰ SP ছাৰ আমি সকলো আহি ইয়াত উপস্থিত হওঁ। তো আমি ইয়াত আহি দেখা পাওঁ যে যি ভিক্টিমগৰাকী আছে তেখেত মজিয়াত পৰি আছে, আৰু লগতে এটা আমি বুলেটৰ এটা খালী কেছ আমি ইয়াতে ৰিকভাৰী কৰোঁ। গতিকে এতিয়ালৈকে ইনভেষ্টিগেশ্যন চলি আছে, প্ৰিলিমিনাৰী ইনভেষ্টিগেশ্যনৰ আমি বিশেষ একো ক'ব নোৱাৰিম। বাকী এইটোৱে ক'ব বিচাৰোঁ যে 3গৰাকী ইয়াতে তেওঁলোক ছিষ্টাৰ আছিল, তেওঁলোক একেলগে ইয়াতে কলেজত পঢ়ি আছিল আৰু তেওঁলোকেই থাকে ইয়াতে। তাৰপিছত ৰাতি হয়তো তেনেকুৱা ধৰণৰ কিবা ঘটনা ঘটিলে, কিন্তু ইনভেষ্টিগেশ্যনটোতে চলি আছে, গতিকে প্ৰিলিমিনাৰী ষ্টেজত আমি বিশেষ ইয়াতকৈ বেছি ক'ব নোৱাৰোঁ। নামটো কি ছাৰ যুৱতী? তেখেতৰ নামটো আছিল ফুকুৰী টিচপি, 23 বছৰ বয়স তেখেত। আৰু ঘৰত কিবা মাটি খান্দি তেনেকৈ কোনোবা দূৰৱৰ্তী? হয়, আমি এটা পাইছোঁ, এটা মাটি খান্দি সোমোৱাৰ এটা আমি দেখা পাইছোঁ, কিন্তু এইখিনি এটা ইনভেষ্টিগেশ্যনৰ এটা ষ্টেজত আছে, গতিকে এইখিনি ক'ব পাৰি। মানে কেইজনমান মানুহ আহিছে বুলি আপোনালোকে সন্দেহ কৰিছে? নাই, সন্দেহত এতিয়া আমি ক'ব নোৱাৰিম, চলি আছে। এজন বা দুজন, দুজন মানুহটো এটলিষ্ট আহিছে, সেইটো গম পাইছোঁ। মানে কিহৰ কাৰণে ঘটনাটো ঘটিব পাৰিলে? নাই, সেইখিনি প্ৰিলিমিনাৰী ষ্টেজত আছে, আমি এতিয়া ক'ব নোৱাৰিম, এইখিনি ইনভেষ্টিগেশ্যন চলি আছে। আৰু পৰিয়ালবৰ্গৰ পৰা একো কোৱা নাই নেকি? নাই, পৰিয়ালবৰ্গৰ এতিয়া তেখেতৰ দেউতাক আহি পাইছে, গতিকে সেইখিনি আমি ষ্টেটমেণ্ট লৈ আছোঁ, পিছত কিবা গম পালে আমি জনাম। ঠাইখিনি কি নাম? এইখিনি আমাৰ 12 নম্বৰ ৱাৰ্ড হয়। হ'ব ছাৰ, ধন্যবাদ।